এটা ভিডিও লৈ আইছো জিটো ভিডিওত আপোনালোকে দুটা পার্টি মাজত কাজিয়া কৰা দেখিবলে পাব টকা টকি লিপ্ত হোৱা দেখিবলে পাব হয় কোনোবাই কৈছে গৌৰৱ গগৈ হে খাহি মাৰিব যোৰহাটত কোনোবাই কৈছে তপন গগৈ হে খাহি মাৰিব এটা কোন জিকিব আৰু কোনোবাই কৈছে যে গৌৰৱ গগৈ এতিয়া যে মনোনয়ন দাখিল কৰিবলৈ গৈছিলে তাত হাজাৰ হাজাৰ মানুহ কোৰ পৰা আহিলে তাক লৈও প্ৰশ্ন গতিকে ভিডিঅ'টো চাওক ইণ্টাৰেষ্টিং এটা ভিডিঅ' লৈছোঁ আপোনালোকৰ মাজলৈ দুটা পক্ষৰ মাজত মানে কোনোবাই গৌৰৱক ভাল পায় কোনোবাই তপনক ভাল পায় এতিয়া দুয়োটা মানে পক্ষৰ মাজত তৰ্কাতৰ্কিত পূৰা লিপ্ত হৈ গৈছে গতিকে ভিডিঅ'টো চাওক আৰু নতুনকৈ হোৱাসকলে যদিহে ভাল পায় মোৰ চেনেলটোত এটা লাইক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব যিহেতু নিৰ্বাচনী বতৰ গতিকে নিৰ্বাচনী গৰম গৰম খবৰ বৰ্তমান সময়ত মোৰ চেনেলত আপোনালোকে পাই থাকিব গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিঅ'টো চাওক আপোনালোকে বিজেপি চৰকাৰখনে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত যথেষ্ট উন্নয়নমূলক কাম কৰিছে বা যোৰহাটলৈও কেইবাটাও ভাল খবৰ আহিছে বিগত কেইবাখনো কেবিনেটত আমি ইতিমধ্যে বিভিন্ন সংবাদ মাধ্যমত প্ৰকাশ কৰিছোঁ এইটো কথা কিন্তু তাৰ মানে এইটো নহয় যে আমি পুনৰবাৰ আকৌ তপন গগৈ ডাঙৰীয়া যোৰহাটৰ পৰা নিৰ্বাচিত কৰি পঠিয়াম এম পি হিচাপে চাওক তপন গগৈৰ প্ৰতি আমাৰ যথেষ্ট ক্ষোভ আছে তেখেত এজন জাতীয়তাবাদী মানুহ আছিলে তেখেত আছুৰ মানুহ আছিলে সুদৰ্শন ছাত্ৰ সন্থাৰ নেতা আছিলে আমি আশা কৰিছিলোঁ কেৱল যোৰহাটৰে নহয় সমগ্ৰ অসমৰ যিবিলাক আমাৰ জাতীয় জীৱনৰ প্ৰশ্ন তেখেতে সবলভাৱে উত্থাপন কৰি তেখেতে অসমীয়া জাতিক আচলতে মহীয়ান কৰি তুলিব কিন্তু তেখেতৰ পৰা আমি দেখা নাপালোঁ কিন্তু জাতীয় জীৱনৰ অস্তিত্ব বিপদাপন্নৰ সময়ত কিন্তু তেখেত নিমাত হৈ থাকিল তাৰ বিপৰীতে যদি গৌৰৱ গগৈৰ কথা কওঁ গৌৰৱ গগৈয়ে কেৱল অসমৰে নহয় সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ কিছুমান বিষয়বস্তু বা প্ৰশ্ন সবলভাৱে উত্থাপন কৰি সমগ্ৰ দেশৰ ভিতৰত এজন দক্ষ সাংসদ হিচাপে তেখেতে নিজকে প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হৈছে এতিয়া মানুহৰ মাজত প্ৰচাৰ চলিছে আজিৰ তাৰিখত কিন্তু বিজেপিৰ যথেষ্ট গণভিত্তি আছে বা বিজেপিৰ সাংগঠনিক ভেটি যথেষ্ট কংগ্ৰেছতকৈ সবল বুলি আমি অনুভৱ কৰোঁ কিন্তু তথাপিও আজিৰ তাৰিখত আমি এটা কথা ক'ব পাৰোঁ গাঁৱে ভূঞে নগৰে চহৰে বা যোৰহাটৰ অলিয়ে গলিয়ে কিন্তু গৌৰৱ গগৈৰ পক্ষত কিন্তু বতাহ বলিছে এইটো কথা কিন্তু সবেই স্বীকাৰ কৰিব লাগিব যোৰহাটটো এটা বৃহত্তৰ সমষ্টি এই বৃহত্তৰ সমষ্টিটো আপোনাৰ শিৱসাগৰ মাজুলীকে ধৰি যথেষ্ট সমস্যা আছে মাজুলীৰ গৰাখহনীয়া সমস্যা আছে ইয়াত আপোনাৰ সীমা সমস্যাৰ কথা আছে আফৰ লেন আজিলৈকে কমপ্লিট নহ'ল ইয়াত বিগত এমপিজনে উদ্যোগীকৰণৰ ক্ষেত্ৰত কোনো ব্যৱস্থা নল'লে গতিকে আমি আশা কৰিছোঁ এবাৰ যোৰহাটৰ ৰাইজে দক্ষ এজন উচ্চশিক্ষিত সুশিক্ষিত আমাক এজন যোনদৰে নহওক এজন ভাল প্ৰাৰ্থী লাগে আমাক আৰু আমাৰ যিবিলাক সমস্যা আমাৰ অসমৰ যিবিলাক সমস্যা যোৰহাটৰ যিবিলাক সমস্যা সবলভাৱে কেন্দ্ৰীয় চৰকাৰৰ ওচৰত উত্থাপন কৰি আমাৰ যিটো অধিকাৰ আমাৰ যিটো প্ৰাপ্য সেইটো আজৰি আনিব পৰা এজন সাংসদ লাগে আৰু নিশ্চিতভাৱে এবাৰ যোৰহাটৰ ৰাইজে আবেগেৰে নহয় এবাৰ যোৰহাটৰ ৰাইজে আবেগেৰে নহয় বিবেকেৰে ভোটদান কৰিব ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু সাধাৰণ ৰাইজে তেওঁলোকৰ কাষলৈ আহিম মই কংগ্ৰেছ কৰ্মীৰ কাষলৈ আহিব বিচাৰিছোঁ অকণমান যদি উঠি দিয়ে ভাল হ'ব কেনে পৰিৱেশ কালি তপন কুমাৰ গগৈয়ে মনোনয়ন পত্ৰ দাখিল কৰিলে যথেষ্ট লোকে লোকে লোকাৰণ্য হৈ পৰিছে সমান্তৰালভাৱে গৌৰৱ গগৈ যেতিয়া দেখিবলৈ পোৱা গৈছিলে সেই সময়তো তেওঁ মনোনয়ন পত্ৰ দাখিল কৰিবৰ সময়ত যথেষ্ট লোকে ভিৰ কৰিছিলে কি হ'বগৈ এবাৰ মানে কি হ'ব মানে কথাটো স্পষ্ট আগৰ 2019 চনৰ যিটো নিৰ্বাচন আছিলে লোকসভা তাত বিজেপি দলে এটা শ্লোগান দিছিলে যে শৰাইঘাটৰ শেষৰণ শৰাইঘাটৰ শেষৰণখন এইবাৰ হ'ব এই 2024ৰ যিটো নিৰ্বাচন এইটোৱে আমাৰ যোৰহাটৰ এটা সন্মানৰ কথা আৰু এইখন শৰাইঘাটৰ শেষৰণ হিচাপে আমি লৈছোঁ আমি কংগ্ৰেছ দলে এই ইলেকশ্যনটো শৰাইঘাটৰ শেষৰণ হিচাপে লৈছোঁ কাৰণ আমাৰ গৌৰৱ গগৈ ডাঙৰীয়া বা আমাৰ ভাৰতীয় জাতীয় কংগ্ৰেছ দলে এটা কথা কৈছে যে কেন্দ্ৰত কংগ্ৰেছ চৰকাৰ আহিলে কা বাতিল কৰা হ'ব এইটো আমাৰ জাতি মাতি ভেটিক ভাল পোৱা প্ৰতিজন অসমীয়াই কা বাতিল হোৱাটো বিচাৰে কাৰণ 855 জন শ্বহীদৰ বিনিময়ত হোৱা অসম চুক্তিক নচ্ছেদ কৰা হৈছে এই আমাৰ যিটো নাগৰিকত্ব সংশোধনী আইনৰ যোগেদি আৰু সেই আইনখন বাতিল হোৱাটোৰ কাৰণে আজি অসমৰ চুকে কোণে 5 জন ইতিমধ্যে শ্বহীদো হৈ গৈছে আৰু সেই আইনখন বাতিল হোৱাটো বিচাৰিছোঁ আৰু তাৰ লগতে আচলতে বিজেপিৰ চৰকাৰে এই যে আমাৰ যিবিলাক আমাৰ ব্যক্তিগত হিতাধিকাৰী এই ব্যক্তিগত হিতাধিকাৰীবিলাক যথে মধে সৃষ্টি কৰাৰ ফলত অসমৰ আৰ্থসামাজিক উন্নয়ন আজি বাধাগ্ৰস্ত হৈছে 151,000 কোটি টকা আজি অসম ধাৰত পোত গৈছে অসমৰ তেওঁলোকে যিটো উন্নয়নৰ কথা কয় কেৱল এই যে হিতাধিকাৰীসকল ব্যক্তিগত হিতাধিকাৰীসকল কাম নকৰাকৈ যিসকল মানুহক আজি অৰুণোদয় হওক বা কিবা লাখপতি বাইদেউ এনেকুৱা ধৰণৰ আঁচনিবোৰ সৃষ্টি কৰি পেলাই সামগ্ৰিকভাৱে অসমৰ গোটেই আৰ্থসামাজিক দিশটো পংগু কৰি পেলোৱা হৈছে আৰু সেইকাৰণে আমি এটা অগতানুগতিক ধাৰা বিচাৰিছোঁ অসমৰ মানুহবিলাকে বা অসমৰ সাধাৰণ ৰাইজে আজি তাৰিখত মুক্তি বিচাৰিছে আমি যেন এনেকুৱা লাগে আমাক যেন শাসনত নাই আমি গণতান্ত্ৰিক শাসন ব্যৱস্থাত নাই আমি কিবা ৰজাৰ শোষণৰ তলত থকা নিচিনা আমাৰ অনুভৱ হয় আৰু সেইকাৰণে আমি এই শোষণৰ পৰা পৰিত্ৰাণ বিচাৰিছোঁ আৰু অসমৰ যুৱ প্ৰজন্মই বা গৌৰৱ গগৈ ডাঙৰীয়াৰ লগত আছে যুৱ প্ৰজন্মৰ ভোটাৰ আছে আমাৰ লগত উঠি অহা নতুন প্ৰজন্মৰ ভোটাৰে গৌৰৱ গগৈ ডাঙৰীয়াক সমৰ্থন কৰিছে যোৰহাটৰ আকাশে বতাহে এই কথাখিনি ইতিমধ্যে প্ৰতিপন্ন হৈছে আৰু সেয়েহে আমি যথেষ্ট আশাবাদী যে এইবাৰ যোৰহাটত আমাৰ যোৰহাটৰ সচেতন ৰাইজে গৌৰৱ গগৈৰ সপক্ষে ভোট প্ৰদান কৰিব বিজেপি কৰ্মী আছে মই পোনে পোনে বিজেপি কৰ্মীৰ কাষলৈ যাব চেষ্টা কৰিম হিতাধিকাৰী সৃষ্টি কৰি এক প্ৰকাৰে বিজেপি চৰকাৰে পংগু কৰি পেলাইছে বুলি কৈছে আৰু এইবাৰ গৌৰৱ গগৈ শেষ হাঁহি মাৰিব বুলি তেওঁলোকে দাবী কৰিছে কি কওক চাওক হিতাধিকাৰী সৃষ্টিয়ে এইটো এটা এখন চৰকাৰৰ এটা দায়িত্ব যে ৰাজ্যখনক কেনেধৰণে আগবঢ়াই ৰাজ্যৰ যিসকল মহিলাই হওক বা পুৰুষেই হওক বা জ্যেষ্ঠ ব্যক্তি হওক তেখেতসকলক কেনেধৰণে আমি মানে এটা ভাল ধৰণে লৈ যাব পাৰোঁ সেইটোৰ ওপৰত এখন চৰকাৰে ভাল ধৰণে চিন্তা চৰ্চা কৰে আৰু সেইটো ভাৰতীয় জনতা পাৰ্টি চৰকাৰে চিন্তা চৰ্চা সদায় কৰি আহিছে আৰু কৰি যাব আৰু দ্বিতীয় কথা হৈছে গৌৰৱ গগৈ ডাঙৰীয়া শেষ হাঁহি মাৰিব বুলি কৈছে সেইটো আমি পোনচাতে নাকচ কৰিছোঁ এইটো কাৰণেই কাৰণ কালি যোৱাকালি আমাৰ তপন গগৈ ডাঙৰীয়াৰ লগত আমি যেতিয়া নমিনেশ্যন দিবলৈ গৈছিলোঁ তেতিয়া গোটেই যোৰহাটৰ 10টা সমষ্টিৰ পৰা আজি হাজাৰ হাজাৰ মানুহ
আপুনি নিজেই কৈছে যে মহালয়া হৰিখ এটা পৰিস্থিতি পৰিবেশ সৃষ্টি হৈছিল গতিকে আহিছিল আৰু ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াৰ নেতৃত্বত আমি কালি মনোনয়ন দাখিল কৰিছিল এক প্ৰকাৰে আপোনালোকে শক্তি প্ৰদৰ্শন কৰিলে কিন্তু সমান্তৰভাৱে গৌৰৱ গগৈ যেতিয়া আহিছে তেতিয়াও তেওঁলোকে শক্তি প্ৰদৰ্শন না স্যার গৌৰৱ গগৈ ডাঙৰীয়াৰ লগত কৰ পৰা কেনে ধৰণে মানুহ আহিছে সেই কথাটো এতিয়া এই এই মঞ্চৰ পৰা মই ক'ব বিচৰা নাই আমিও নিৰীক্ষণ কৰিছিলোঁ সেইদিনাখন গতিকে তেওঁৰ কিমানখিনি কৰ পৰা কি মানুহ আহিছে সেইখিনি আমি এতিয়া ক'বলৈ নাযাওঁ বিতৰ্কলৈ নাযাওঁ কিন্তু এটা কথা ক'ব বিচাৰোঁ যে ভাৰতীয় জনতা পাৰ্টিৰ আমাৰ মাননীয় প্ৰধানমন্ত্ৰী বিশ্বগুৰু আসনত প্ৰতিষ্ঠা কৰিবলৈ ভাৰতবৰ্ষক আগবঢ়াই নিয়া ডক্টৰ আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু অসমৰ সমান্তৰালভাৱে আমাৰ যি আমাৰ উন্নয়নৰ অনিৰুদ্ধ যাত্ৰাক অব্যাহত ৰখা আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াৰ নেতৃত্বত ৰাজ্যখনত যেনেধৰণে উন্নয়নৰ ধাৰা ববলৈ আৰম্ভ কৰিছে সেই উন্নয়নৰ ধাৰা অব্যাহত ৰখাৰ স্বাৰ্থত আৰু আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ হাত সবল কৰাৰ ক্ষেত্ৰত আৰু তৃতীয়বাৰলৈ প্ৰধানমন্ত্ৰী হিচাপে তেওঁ যে তাত বহিব সেইটো কথা একদম নিশ্চিত আৰু তেখেতৰ হাত শক্তিশালী কৰাৰ ক্ষেত্ৰত আমাৰ পাৰ্টি আমাৰ সকলোৰে শ্ৰদ্ধাৰ তপন গগৈ ডাঙৰীয়াক বিপুল ভোটত অতি কমেও 3 লাখ ওপৰ ভোটত জয়যুক্ত কৰি আমাৰ পুনৰবাৰ সংসদলৈকে আমাৰ যোৰহাটবাসী ৰাইজে লৈ যাব তাত কোনো চিন্তা কৰিবলগীয়া বিষয় নাই নিশ্চয়কৈ বিজেপি কৰ্মীগৰাকীয়ে কৈছে যে গৌৰৱ তপন কুমাৰ গগৈয়ে 3 লাখ ভোটত জয়লাভ কৰিব মই আপোনাৰ কাষলৈ আহিব বিচাৰিছোঁ অকণমান যদি থিয় হৈ দিয়ে ভাল হ'ব দুইগৰাকী শক্তিশালী প্ৰাৰ্থী দুইগৰাকী শক্তি প্ৰদৰ্শন কৰিছে দেখিবলৈ পোৱা গৈছে কালি তপন কুমাৰ গগৈ যেতিয়া মনোনয়ন পত্ৰ দাখিল কৰিবলৈ কৈছে তেখেতেও শক্তি প্ৰদৰ্শন কৰিছে সমান্তৰভাৱে গৌৰৱ গগৈয়ে শক্তি প্ৰদৰ্শন কৰিছিলে এতিয়া বিজেপি কৰ্মীগৰাকীয়ে কৈছে যে গৌৰৱ গগৈ ক'ৰ পৰা মানুহ আনিছে তাক লৈ কিন্তু প্ৰশ্ন উত্থাপিত হৈছে প্ৰথম কথাটো হ'ল যে তেওঁ যে তপন কুমাৰ গগৈ নামটো ল'লে তাৰ কাৰণে ধন্যবাদ জ্ঞাপন কৰিছোঁ কাৰণ ইতিমধ্যে তপন কুমাৰ গগৈ ডাঙৰীয়াই পৰাজয় স্বীকাৰ কৰিলে ইতিমধ্যে নিৰ্বাচন চলিছে হিমন্ত বিশ্ব শর্মা নৰেন্দ্ৰ মোদী বনাম ই গৌৰৱ গগৈ যদি আজি তাৰিখত 5 বছৰ সাংসদ থকা ব্যক্তিজনৰ নামত নিৰ্বাচন খেলিব পৰা নাই তেওঁ কিমান সফল কিমান বিফল এই কথা যোৰহাটবাসী ৰাইজে গম পাইছে দ্বিতীয় কথা ক'ৰ মানুহ আহিছে তেওঁ মুকলিকৈ প্ৰত্যাহ্বান জনাইছে মুকলি কৰক ক'ৰ মানুহ আহিছে কালি ক'ত ক'ত ভাড়া দিয়া মানুহ আহিছে সেইটো আমি মুকলি কৰিম চবৰে কথা ন কালি মোক আমাৰ ঘৰ পদূলিলৈকে মানুহ খাই হৈ আছে মানুহ ক'ত যাব কি যাব নাজানে গাড়ীত তুলিছে 5 কোটি টকা বস্তু তোলা দি মানুহ তুলি লৈ আনিছে তেনেকৈতো মানুহ চবেই আনিব পাৰে হাজিৰা দি ভাড়া দি আৰু দ্বিতীয় কথা মই ইয়াত কওঁ যে সন্মুখত বৈ থকা আমাৰ জ্যেষ্ঠ তেওঁলোকলৈ মোৰ সেৱা আছে নমন আছে লগত কিনা দাদা কওঁ তেওঁলোকে 2 বছৰত কিন্তু কংগ্ৰেছক সমৰ্থন কৰিছিল 3 বছৰ আগত কংগ্ৰেছক সমৰ্থন কৰিছিল আকৌ যে 26 বছৰতে কংগ্ৰেছক সমৰ্থন কৰি মই কেনেকৈ মানি ল'ম গতিকে মই তেওঁলোকৰ কথাত কিবা যুক্তি দিব লাগে কথা ক'ব লাগে বুলিয়ে মই নাভাবোঁ গতিকে মই আপোনালোক পোনপটীয়াকৈ কৈছোঁ যে আপুনি দেখিব যে যোৰহাটৰ উত্তৰ প্ৰজন্ম যোৰহাটৰ যুৱ প্ৰজন্ম সম্পূৰ্ণ আমাৰ পক্ষত আছে আজি তাৰিখত বিজেপি এটা ভাড়াতীয়া হ'ল যেনেকৈ হোষ্টেলৰ ল'ৰা ছোৱালী থাকিবলৈ যায় তেনেকুৱা হৈ আছে হোষ্টেলৰ নিচিনা কাৰণ কংগ্ৰেছ মানুহখিনি বিজেপি কৰি আছে কাইলৈ তেওঁলোক উভতি আহিব কংগ্ৰেছলৈ আমি দিয়া নিদিয়াটো আমাৰ সিদ্ধান্ত হ'ব চেষ্টাটোক তেওঁলোকে কিন্তু কৰিব পাৰে গতিকে আমি আজি দেখোঁ এটা কথা ক'লোঁ তপন কুমাৰ বৰা গগৈ ডাঙৰীয়াল এটা কথা বিনম্ৰতা অনুৰোধ জনালোঁ যেনেকৈ আমাৰ ফকৰা যোজনা আছে যে বলে নোৱাৰা খিলক পৰি নমস্কাৰ ঠিক তেনেকুৱা এটা পৰিৱেশ হৈছে তপন কুমাৰ গগৈ ডাঙৰ ক্ষেত্ৰত তেওঁ আজি দেখোঁ নিজে নোৱাৰে গৌৰৱ গগৈ ডাঙৰীয়াৰ লগত তেওঁ কোনো পক্ষ বা তেওঁ সমকক্ষত থিয় নহয় কথা নিজে জানে তেওঁ এজন নিমাতী কন্যা সম্পূৰ্ণ অধ্যক্ষ আৰু 5টা বছৰ সম্পূৰ্ণভাৱে যোৰহাটক মানে যি আমাৰ উন্নয়ন প্ৰক্ৰিয়া তাৰ পৰা আঁতৰাই ৰখা মানুহজনেই হৈছে তপন কুমাৰ গগৈ তাৰ নিদৰ্শন তেওঁ নিজে কেনেকৈ তেওঁ যদি ভৰি ভাগিছে আপোনাৰ ভৰি ভাগিছে নিশ্চিত ইয়াত বৈদ্য সকলোৱে ভৰিয়াত ভাগিছে চিকিৎসাৰভাৱে দিল্লীলৈ কোন গৈছে তেওঁ যাব লগা হৈছে কাৰণ কেলৈ ইয়াত চিকিৎসা ব্যৱস্থাই নাই আজি তাৰিখত গৌৰৱ গগৈ ডাঙৰ কৰিব লগা বহুতখিনি ব্যৱস্থা আছে যোৰহাটলৈ যেতিয়া সাংসদে আহিব ইয়াত ভাল মেডিকেল ফেচিলিটিৰ কাৰণে কাম কৰিব লাগিব কাৰণ কেলৈ আজি সাংসদজনে নিজৰ গভৰ্মেণ্টত থকা সময়ত তেওঁ যে ভৰিটো ঠিক কৰিব কাৰণে দিল্লী যাব লগা পৰিৱেশ এটা আহিছে যে স্বাস্থ্যকৰণ কেনেকুৱা এটা অৱস্থাত আছে সেই কথা তেওঁলোকো সোধক যে তেওঁলোকৰ অৱস্থাটো কেনেকুৱা লাষ্টত মুখ্যমন্ত্ৰী ডাঙৰীয়াই আহ্বান জনাব লগা হৈছে আপোনালোকে যোৰহাট অসম এৰি বা অসমৰ চিকিৎসা ব্যৱস্থাক হেৰি কৰি আপোনালোক বাহিৰলৈ নাযাব কাৰণ সেই বস্তুটোৱে আমাৰ ৰাইজক মানে আশাহত কৰে বা তেওঁলোকৰ বিশ্বাসটো এৰুৱা গতিকে তেনেকুৱা এটা পৰিৱেশ তেওঁলোকক সোধক যে কেলৈ গৈছে কিয় গৈছে কিডনী ষ্টোন হৈছে দিল্লী ঠিক কৰিবলৈ গৈছে মুঠৰ ওপৰত এতিয়া শেষ হাঁহি আপোনালোকৰ ওপৰতে গৌৰৱ গগৈ মাৰিব চ' শেষ হাঁহি মাৰিবলৈ নাই ইতিমধ্যে গৌৰৱ গগৈ ডাঙৰীয়া অগ্ৰ আগবাঢ়ি গ'ল এতিয়া নৰেন্দ্ৰ মোদী মুখত থিয় ভোট খুজিব লগা হৈছে তপন কুমাৰ গগৈ তেওঁলোকে নাম লগাই ধন্যবাদ জনাইছোঁ যে তেওঁলোকে নাম ল'ব লগা হৈছে কাৰণ তেওঁৰ নাম শুনাই নাই তপন কুমাৰ গগৈ নাম শুনাই নাই যোৰহাটত কোনো তপন কুমাৰ গগৈ নাম যোৰহাটত কোনেও শুনাই নাই গৌৰৱ গগৈ শেষ হাঁহি মাৰিব নাই এইটো কেতিয়াও হ'বই নোৱাৰে কাৰণ তপন গগৈ ডাঙৰীয়াই নিমাতী কন্যা বুলি কৈছে কিন্তু তেখেতসকলৰ কংগ্ৰেছৰ দিনতো কিন্তু নিমাতী কন্যা আছিল দীপ গগৈ ডাঙৰীয়া নিমাতী কন্যা আছিল আজি তেতিয়া বিজয়কৃষ্ণ সন্দিকৈ ডাঙৰীয়া প্ৰয়াত তেওঁ নিমাতী কন্যা আছিল গতিকে তপন গগৈ ডাঙৰীয়া নিমাতী কন্যা কেতিয়াও হ'বই নোৱাৰে কাৰণ তেখেতৰ নেতৃত্বত অসমৰ আমাৰ উজনি অসমেই হওক বা যোৰহাটকে কেন্দ্ৰ কৰি হওক বহুখিনি উন্নয়ন হৈছে সেই কথা যোৰহাটবাসী ৰাইজে জানিব আৰু দেখিছে আৰু সেইটো ভোটৰ জৰিয়তে সেইটো প্ৰমাণ কৰি দেখুৱাব আৰু দ্বিতীয় কথা হৈছে গৌৰৱ গগৈ ডাঙৰীয়াই নিজে অসমীয়া কথাকেইটাকে ভালকৈ ক'ব নাজানে গতিকে তেনে এজন ব্যক্তিক আমি কেতিয়াও নিৰ্বাচিত কৰি যোৰহাটবাসী ৰাইজে নপঠিয়ে আৰু দ্বিতীয় কথা হৈছে যেতিয়া আমাৰ গৌৰৱ গগৈ ডাঙৰীয়াই যেতিয়া প্ৰাৰ্থিত্ব লাভ কৰি তেওঁ আহিছিল আহি বোকাখাটত মিডিয়াৰ আগত আপোনাৰ কৈছে তাত মোৰ মিডিয়া মোৰ ইয়াত আছে তাত তেখেতে কৈছে যে মই অনিচ্ছাকৃতভাৱে যোৰহাটলৈ আহিছোঁ মোৰ খেলিবলৈ মন আছিলে মই পুৰণা কলিয়াবৰৰ মোৰ যিটো মানে ষ্ট্ৰাকচাৰ তাত মোৰ খেলিবলৈ মন আছিল নহ'লে মই নগাঁৱত খেলিবলৈ মন আছিল কাৰণ তেওঁ জানে যে ৰূপহী আৰু ঢিং যদি নহয় তেতিয়াহ'লে কেতিয়াও গৌৰৱ গগৈ জয়যুক্ত হ'ব নোৱাৰে আৰু সেইকাৰণে তেখেতে অনিচ্ছাকৃতভাৱে অহা মানুহ এজনক আমি যদি ইয়াত যোৰহাটবাসী ৰাইজে যদি জয়যুক্ত কৰি পঠিয়াই তেওঁক ইচ্ছাকৃত ইচ্ছা কৰিব জানো এই সমষ্টিৰ কাৰণে কাম কৰিবলৈ কাৰণ তেওঁ যেতিয়া ইমানেই যদি যোৰহাটৰ কাৰণে আৱেগিক আছিল তেওঁ এতিয়া দেউতাকৰ কথা কৈ তৰুণ গগৈ ডাঙৰীয়াৰ কথা কৈ তেওঁ কান্দি কাটি ফুৰিছে যেতিয়া তেওঁ মৃত্যু হৈছে তৰুণ গগৈ ডাঙৰীয়াক তেওঁ এবাৰ মৃতদেহটো যোৰহাটলৈ আনিবলৈ তেওঁ কিয় চেষ্টা নকৰিলে
যোৰহাট বাকি ৰাজৰ সৰলে তোৰে তেনে এজন মেৰুদণ্ডহীন এজন তেও হয় খুবক্তা তেও ভাল কথা কয় ইংলিছ কয় হিন্দী কয় কিন্তু অসমীয়া কথা কিটা কিটা কিন্তু ভালকে স্পষ্টভাৱে কব নোৱাৰে আৰু গৌৰৱ গগৈ ডাঙৰিয়া কথা মুখ বেছিকে কব নালাগে কাৰণ গৌৰৱ গগৈ ডাঙৰিয়া যেতিয়া ইয়ালৈ যেতিয়া পেৰাছুটেদি নামি যেতিয়া অসমত নামিছিল দেউতাক মুখ্যমন্ত্ৰী হৈ থাকোঁতে তেতিয়া আমি তেতিয়া কংগ্ৰেছ দলতে আছিলোঁ কিন্তু তেতিয়া তেওঁ হাতত ধৰি তেওঁ চাৰিসীমা দেখুৱাইছিল কিন্তু এতিয়া তেওঁ চাৰিসীমা বিচাৰি তেওঁ যোৰহাট লোকসভা বিচাৰি তেওঁ গাইড ল'বলগীয়া হৈছে তেওঁ গুগল মেপ চাবলগীয়া হৈছে তেনে এজন ব্যক্তিক আমি কেতিয়াও যোৰহাট বাকী ৰাইজে কেতিয়াও জয় কৰি নপঠিয়াই আৰু এটা কথা কি যে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আজি ভাৰতবৰ্ষক পৃথিৱীৰ শ্ৰেষ্ঠতম ৰাজ্য ভাৰত দেশ হিচাপে তেওঁ স্থাপন কৰিব বিচাৰিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আজি অসমখনক ভাৰতবৰ্ষৰ শ্ৰেষ্ঠ পাঁচখন শ্ৰেষ্ঠ ৰাজ্যৰ ভিতৰত প্ৰতিষ্ঠা কৰিব বিচাৰিছে তেনে ক্ষেত্ৰত অসমবাসী ৰাইজে যোৰহাটবাসী ৰাইজে ভাৰতবাসী ৰাইজে ভাৰতীয় জনতা পাৰ্টি পক্ষত থাকিব কংগ্ৰেছৰ লগত নাথাকে কাৰণ অসমত কংগ্ৰেছ হওক কোনোৱেই নাই এতিয়া কংগ্ৰেছ কোনোৱেই নাই ভূপেন বৰা ডাঙৰীয়াই কালি কৈছে বোলে মই মুখ্যমন্ত্ৰী হ'ম তেওঁ মুখ্যমন্ত্ৰী হ'ব আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৈছে তেওঁ যদি ভাগ্যত মন্ত্ৰী হ'বলৈ যদি আছে তেওঁ ভাৰতীয় জনতা পাৰ্টিলৈ আহিব লাগিব কংগ্ৰেছৰ সেই সপোনটো পূৰ্ণ নহয় গৌৰৱ গগৈ মেৰুদণ্ডহীন নেতা বুলি কৈছে গৌৰৱ গগৈ মেৰুদণ্ডহীন নেতা বুলি কৈছে আৰু কলিয়াবৰ লোকসভা সমষ্টিৰ পৰা এতিয়া নৱগঠিত কাজিৰঙা সমষ্টি কলিয়াবৰ লোকসভা সমষ্টিৰ পৰা তেওঁ ভয় খাই যোৰহাটলৈ আহিছে আৰু যোৰহাটত আহিবলৈ তেখেতৰ মন নাই বুলি বিজেপি কৰ্মীয়ে অভিযোগ কৰিছে প্ৰথম কথা হৈছে গৌৰৱ গগৈ যোৰহাট লোকসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰাৰ কাৰণে প্ৰথম ভয় কৰা মানুহজন হৈছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তেওঁ থৰ কমমান হৈ গৈছে তেওঁৰ উজনিত তেওঁ সৰ্বানন্দ সোণোৱালৰ উজনিৰ নেতা আছিলে যিজনক ঠকি পেলাই পিছ দুৱাৰেদি তেওঁ চকীখন দখল কৰিলে এতিয়া যেতিয়া দ্বিতীয়জন হৈছে গৌৰৱ গগৈ ডাঙৰীয়ালৈ তেওঁ আটাইতকৈ ভয় কৰে তেওঁ গৌৰৱ গগৈ ডাঙৰীয়া যেতিয়া যিদিনাই যোৰহাটত প্ৰতিদ্বন্দ্বিতা কৰিব বুলি ভাবিলে তেওঁ সেইদিনা পাই ৰাতি টোপনি নাইকিয়া হৈ গ'লগৈ সেই হিমন্ত বিশ্ব শৰ্মাই উজনিক সদায় পৰ্যায়ক্ৰমে ঠগিবলৈ চেষ্টা কৰি আছে প্ৰথমতে তেওঁ সৰ্বানন্দ সোণোৱালক ঠগিলে দ্বিতীয়বাৰতে এতিয়া তেওঁ গৌৰৱ গগৈ ডাঙৰীয়াক গৌৰৱ গগৈ ডাঙৰীয়াৰ কয় গৌৰৱ গগৈ ডাঙৰীয়াৰ বিৰুদ্ধে ষড়যন্ত্ৰমূলকভাৱে তেওঁ কিছুমান কথা অপপ্ৰচাৰ কৰিলে তেওঁ নিজে এতিয়া কিয় ক'ব লগা হৈছে মই তেওঁ যোৰহাটৰ জন্মস্থান বুলি বৰ্তমান কালত তেওঁ ভেটি উজনি অসমত খতম হৈ গৈছে উজনি অসমত খতম হৈ গৈছে উজনি অসমত খতম হৈ গৈছে আজি সেইটো কাৰণে সেই ভয়ত বৰ্তমানে মুখ্যমন্ত্ৰী একদম বদনামী কৰিলে আমিও বদনামী কৰিব পাৰিম নাই বৰ্তমানৰ মুখ্যমন্ত্ৰীজন থৰি কম্পমান কাৰণে তেওঁ যোৰহাটৰ জন্মস্থান বুলি ক'বলৈ বাধ্য হৈছে তেওঁ আগতে কিয় উজনি ৰাজনীতি উজনি মানুহৰ ৰাজনৈতিকভাৱে বিচক্ষণ আৰু উজনি ৰাইজে যোৰহাটৰ ৰাইজে এক উচিত সিদ্ধান্ত আগন্তুক 19 এপ্ৰিল তাৰিখে ল'বলৈ গৈ আছে ধন্যবাদ জ্ঞাপন কৰিছোঁ মই নিৰপেক্ষ লোক আছে মই পুনৰবাৰ তেওঁলোকৰ কাষলৈ আহিব বিচাৰিছোঁ আছুৰ প্ৰতিনিধিও আছে মই আপোনাৰ কাষলৈ আহিছোঁ কি দেখিছে যোৰহাটৰ পৰিৱেশটো কি দেখিছে চাওক সঁচা কথা ক'বলৈ গ'লে ভাৰতীয় গণতন্ত্ৰ ব্যৱস্থাত সম্পূৰ্ণ প্ৰাৰ্থীকেন্দ্ৰিক যদি দুটা ইলেকশ্যন আছে ইলেকশ্যন অকল দুটাই আছে এটা হৈছে সম্পূৰ্ণ মিউনিচিপালিটি এটা ইলেকশ্যন এটা হৈছে পঞ্চায়ত ইলেকশ্যন য'ত দলতকৈ প্ৰাৰ্থী প্ৰিফাৰেঞ্চটো বেছি হয় এতিয়া কথাটো কি হৈছে আমাৰ যি যোৰহাট লোকসভা সমষ্টি যি দেখা গৈছে আপোনাৰ তপন গগৈ ডাঙৰীয়া তপন গগৈ ডাঙৰীয়াৰ হয় তেখেতৰ তাত গৈ পেলাই তেখেতে পাৰ্লিয়ামেণ্টত গৈ তেখেতক আপোনাৰ যিহেতু তেখেত শাসকীয় দলৰ নেতা শাসকীয় দলৰ এজন সাংসদ শাসকীয় দলৰ সাংসদসকলে তাত গৈ পেলাই যিকোনো পুঁজি আনিবলৈ বা যিকোনো এটা ব্যৱস্থা কৰিবৰ কাৰণে তাত গৈ পেলাই আপোনাৰ কোনো ধৰণৰ চিঞৰবাখৰ কৰিবলগীয়া নহয় আৰু গৌৰৱ গগৈ হৈছে বিৰোধী দলৰ এজন সাংসদ গৌৰৱ গগৈ বিৰোধী দলৰ সাংসদ হিচাপে তেওঁ পাৰ্ফৰ্মেঞ্চটো ৱেল সেইটো কোনো কাৰণে কোনো কথাই নহয় কিন্তু আটাইতকৈ আমি চিন্তা কৰিবলগীয়া কথা এইটো নিৰপেক্ষ হিচাপে আমি গৌৰৱ গগৈ ডাঙৰীয়া প্লাছ তেওঁলোকৰ পিতৃপুৰুষে 30 বছৰ দিন ধৰি পেলাই কলিয়াবৰ সমষ্টিটোত আপোনাৰ সাংসদ হিচাপে আছিলে তাৰপিছতো কামাখ্যা প্ৰসাদ তাছাদেৱে যেতিয়া আপোনাৰ কাজিৰঙা সমষ্টিত যেতিয়া আপোনাৰ মনোনয়ন দাখিল কৰিবলৈ গ'ল তাত সহস্ৰাধিক লোক কেনেকৈ ওলাই আহিলে উন্নয়নততো কিবা এটা কম বেছ কিবা এটা হ'ব লাগিব আৰু ৰিয়েল লাইফত হিৰ' হোৱা আৰু ৰিয়েল লাইফত হোৱা অৰ্থাৎ মানে গ্ৰাছৰুট লেভেলত আহি পেলাই কাম কৰাৰ ক্ষেত্ৰত গৌৰৱ গগৈ ডাঙৰীয়া যিটো আপোনাৰ ৰিপৰ্ট কাৰ্ড আছে সেই ৰিপৰ্ট কাৰ্ডে আপোনাৰ ভালকৈ এটা সমীক্ষা দিব হা আৰু দ্বিতীয়তে তাৰোপৰি আমাৰ যোৰহাটৰ মানুহৰ এটা চেণ্টিমেণ্ট আছে যোৰহাটৰ মানুহৰ এটা চেণ্টিমেণ্ট আছে তৰুণ গগৈ ডাঙৰীয়াৰ প্ৰতি এটা চেণ্টিমেণ্ট আছে তিতাবৰ এটা কথা আমি নুই কৰিব নোৱাৰোঁ যে তেখেতৰ এটা আণ্ডাৰপাছিং কাৰেণ্ট এটা আছে আণ্ডাৰপাছিং এটা কাৰেণ্ট আছে কিন্তু সেই কাৰেণ্টটো আমি যদি দেখিবলৈ পাওঁ সেয়া যোৰহাট বিধানসভা সমষ্টি আৰু তিতাবৰ বিধানসভা সমষ্টিত তেখেতৰ এটা আণ্ডাৰপাছিং কাৰেণ্ট এটা আছে আৰু কিন্তু তাৰ বাহিৰে বাকী যিকেইটা আপোনাৰ সমষ্টি আছে সেই সমষ্টিকেইটাত কিন্তু আপোনাৰ বিজেপি আৰু কংগ্ৰেছৰ যুঁজখন একপক্ষীয় হ'ব কিন্তু যোৰহাট বিধানসভা সমষ্টি আৰু তিতাবৰ বিধানসভা সমষ্টিত কিন্তু এটা তুমুল ৰণ হ'ব বুলি আমি বিশ্বাস কৰিছোঁ আপোনাৰ মন্তব্য দিব কংগ্ৰেছ কৰ্মীয়ে আপুনি কিবা এটা ক'ব বিচাৰিছিলে কি ক'ব বিচাৰিছে প্ৰথমতে আপোনালোকক অনুৰোধ জনাওঁ এনেকুৱা ছবিলাকলৈ যদি আপোনালোকে নিউট্ৰেল মানুহ আনে নিউট্ৰেল মানুহ আনিব কাৰোবাৰ পক্ষ লৈ পেলাই পক্ষপাতি টকা আমি কাৰো পক্ষ লৈ পেলাই অহা নাই তেওঁলোকে নিৰপেক্ষ আপোনালোকৰ কথা কোৱা নাই যিসকলক নিউট্ৰেল বুলি আপোনালোকে বনাই আনিছে তেওঁলোকক ধৰক বেলেগ এটা কাকো বনাই নানে তেওঁলোকে আপোনালোকে বনাই আনিছেনে তেওঁলোক নিজে আহিছে আপোনালোকে নিমন্ত্ৰণ জনাৰ কাৰণেতো আহিছে আমি অনুৰোধ জনাম যে আপোনালোকক তেনেকুৱা নিউট্ৰেল ব্যক্তি হ'লে নিউট্ৰেল ব্যক্তি হ'ব লাগিব বহুত যোৰহাটত তেনেকুৱা বুদ্ধিজীৱী আছে আৰু সংবাদ মাধ্যমক প্ৰতিনিধিত্ব কৰা ব্যক্তিও আছে যিসকলে নিউট্ৰেলি কথা কয় কাৰণে কলিয়াবৰ সমষ্টিৰ তথ্যগত আমাৰ যোৰহাটৰ ৰাইজে গম নাপাব
কারণ কলিয়াবৰ যিখিনি উন্নয়ন হৈছে সেইখিনি কলিয়াবৰ ৰাইজে গম পাব কাৰণ তাৰপৰা যদি কোনোবা এজন আহি পেলাই কলিয়াহেঁতেন যে হয় আমাৰ উন্নয়ন নাই হোৱা আমি তেতিয়া তেওঁলোকৰ লগত যুক্তি তৰ্ক কৰিলোহেঁতেন এতিয়া এই বিষয়ে যুক্তি ক'বলৈ নাযাওঁ খালি আমি এটা কথা কওঁ শুই থকা শিয়ালে কাহানিও হাঁহ নধৰে এইটো অসমীয়া এটা ফকৰা জনা আছে তপন গগৈয়ে যোৱা পাঁচ বছৰ অকল সদনত শুই থকা বিষয়ে অন্য কোনো কৰিলে এই আপোনালোকে চাওক 2014 চন আৰু 2019 চন আদৰ্শ গাঁও বুলি তিতাবৰ তিনিখন গাঁও প্ৰতিষ্ঠা কৰা হৈছিলে কিন্তু সেই আদৰ্শ গাঁও অস্তিত্ব আপোনালোকে আজি আজি তাৰিখত আপোনালোকে কাইলৈ যাওক বা পৰহিলৈ যাওক আদৰ্শ গাঁও অস্তিত্ব বিচাৰি যাওক আদৰ্শ গাঁও আমাৰ সেইখন কি হৈ আছে তেতিয়া আপোনালোকে গম পাব সদনৰ সাংসদজনৰ ভূমিকা কি হ'ব লাগে অসমবাসী ৰাইজ বা যোৰহাটবাসী ৰাইজলৈ তেখেতে কি কৰিছে আজি আপোনালোকে মোক এটা বস্তু কওক তপন গগৈ যদি ইমান উন্নয়নেই কৰিছিলে নিৰ্বাচন ঘোষণা কৰাৰ আগদিনাখন এই প্ৰেছ ক্লাবত দহটা উদ্বোধন কেলৈ কৰিবলগীয়া হ'ল একেলগে দহটা তেওঁ পুঁজি ব্যৱহাৰ কৰিব নোৱাৰাৰ কাৰণেতো তেওঁ লাষ্টত শেষৰ দিনাখন সেই দহটা চৈধ্যটা তেওঁ আধাৰশিলা স্থাপন কৰিবলগীয়া হ'ল তেওঁ যদি ইমানেই সৰব ইমানেই যদি সক্ৰিয় তেওঁ যদি সাংসদ হয় তেতিয়াহ'লে তেওঁ সেই পুঁজিখিনি আগতে ব্যয় কৰিব পাৰিবলেহেঁতেন এক নম্বৰ কথা দুই নম্বৰ কথা আমাৰ আমাৰ এজন ব্যক্তিয়ে বেয়া পোৱা পুঁজিখিনি বেয়া পোৱা নহয় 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 ৰ'ব তেখেতৰ পুঁজিখিনি তেওঁ সময় আছিল তেখেতৰ ওচৰত পুঁজিখিনি বেয়া পোৱাৰ ক্ষেত্ৰত যদি আপুনি কয় মই এটা তথ্য দিওঁ আপোনাক এটা কথা কওঁ আপোনালোকক এটা তথ্য দিওঁ পাঁচ বছৰত তপন কুমাৰ গগৈয়ে এই আপোনালোকে চাই ল'ব পাৰে 6.90 কোটি টকা তেখেতৰ সাংসদ পুঁজিৰ 6.25 কোটি টকা ব্যয় কৰিছে আৰু লাষ্টৰ দিনাখনেই অধিক বেলেগ বেলেগ জেগাত তেওঁ নথকাকৈও বেলেগ জেগাত বেলেগ বেলেগ জেগাত সাংসদ পুঁজি আধাৰশিলা হৈছে তো এইখিনি কাৰণত আপোনালোকে এজন সাংসদক সক্ৰিয় বুলি ক'ব নে নিষ্ক্ৰিয় বুলি ক'ব যোৰহাটবাসী ৰাইজে গণনা কৰিব সাংসদ পুঁজিৰ সৎপ্ৰয়োগ নকৰিলে বুলি কৈছে আৰু সমান্তৰালভাৱে তেখেতে কৈছে যে তপন কুমাৰ গগৈ শুই থকা শিয়াল কি ক'ব জয়জদাই আপোনালোকৰ চেনেলক ধন্যবাদ কৃতজ্ঞতা জনাইছোঁ আৰু ইয়াত উপস্থিত হোৱা সকলোকে মই ধন্যবাদ আৰু শ্ৰদ্ধা ভক্তি যাচিছোঁ বিশেষকৈ মই এটা কথাই ক'ম যে নিৰ্বাচন কেন্দ্ৰিক আহি আছে আজি তপন কুমাৰ গগৈ ডাঙৰীয়া আজি পাঁচ বছৰ সাংসদ হৈছে আৰু মই এইটো নকওঁ যে গৌৰৱ গগৈ এজন তেখেতৰ দক্ষ সাংসদ বুলি তেখেতকো মই শ্ৰদ্ধা ভক্তি তেখেতৰ প্ৰতি আছে কিন্তু এটা কথা ক'ব লাগিব যে আজি যিখন আমাৰ কেন্দ্ৰীয় চৰকাৰ আজি মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া এজন কেন্দ্ৰীয় চৰকাৰ হিচাপে তেখেতে প্ৰধানমন্ত্ৰী আৰু গতিশীল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আছে তেখেতৰ নেতৃত্বত মই বিশেষ একো নকওঁ মোৰ সন্মুখৰ মই অভাৱিষ্ঠনকে দেখুৱাওঁ আজি 5, 10, 15 বছৰ জ্বলা কলা দেখিলোঁ এই অভাৱিষ্ঠন তাৰ প্ৰথম উদাহৰণ মোৰ নিজৰ ব্যক্তিগত তাৰপাছত চাওক এই সন্মুখৰ ক্লাবটো 22 কোটি টকা আধাৰ কৰিলোঁ 22 কোটি টকা এইটো এটা হেৰিটেজ ছিষ্টেমত এটা হ'বলৈ গৈ আছে আৰু তিনিখনকৈ উৰণীয়া সেতু চিনামৰাত হৈ আছে আপোনাৰ 100 বছৰ পুৰণি জেলৰ সংগ্ৰহালয় হৈ আছে মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ইয়াত আহি লাচিতৰ এটা সুবিশাল এটা মূৰ্তি ইয়াত উদ্বোধন কৰিছে আপুনি ৰংঘৰ হেৰিটেজ কৰিছে গতিকে এই এই উন্নয়নখিনি আৰু এই সাংসদজন সাংসদ নাই বোলে সাংসদজনক ভোট দিলে প্ৰধানমন্ত্ৰীৰ হাত শক্তিশালী কৰা হয় পাৰ্টিক নহয় পাৰ্টিক যদি পাৰ্টিক যদি শুনক যদি যদি প্ৰাৰ্থীজনক ভোট দিয়ে প্ৰধানমন্ত্ৰীৰ হাত শক্তিশালী কৰা হয় যদি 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 পঞ্চায়তৰ কথা নজনাকৈ নক'বা সেইটো পঞ্চায়তৰ নহয় সেইটো পঞ্চায়ত পুঁজি নহয় সেইটো এম জি এনেকা পঞ্চায়তৰ নলেজ নথকাকৈ নক'বা পঞ্চায়তৰ নলেজ নথকাকৈ নক'বা কথা কোনে আহিছে প্ৰমাণ দিয়া মই ডিফৰ্মেশ্যন কেছ কৰিম মই ডিফৰ্মেশ্যন কেছ কৰিম প্ৰমাণ দিব পাৰিলে পঞ্চায়তৰ নলেজ নথকা নক'বা মই মেট্ৰিক পাছ কৰা পঞ্চায়ত প্ৰেচিডেণ্ট নহয় মনত ৰাখিবা মেট্ৰিক পাছ কৰা পঞ্চায়ত প্ৰেচিডেণ্ট নহয় পঞ্চায়তৰ নলেজ নথকাকৈ নক'বা পঞ্চায়তৰ নলেজ নথকাকৈ নক'বা প্ৰমাণ কৰি দেখুৱা ঠিক আছে মই পুনৰবাৰ আপোনাৰ বিজেপি কৰ্মী কাষলৈ যাব বিচাৰিছোঁ মই আপোনাৰ পৰা জানিব ৰ'ব আমি আমি তেখেতে কৈছে তপন কুমাৰ গগৈ শুই থকা খেল আৰু তেখেতে আচলতে সংসদৰ যিখিনি পুঁজি খাই পুঁজি তেওঁলোকেই কৈছে যে আজি শেষৰ দিনা তেওঁ প্ৰায় 10টা কৈছে যে আজি সাংসদ পুঁজি তেওঁলোকে যদি নকৰিলে আৰু যদি তেওঁ এজন মৌন সাংসদ হোৱাৰ পিছতো যদি যোৰহাটৰ ইমান উন্নয়ন হৈছে তেনেহ'লে যোৱা 10 বছৰত কলিয়াবৰত কি এটা নতুন কেন্দ্ৰীয় চৰকাৰ স্কিম আনিলে সেইটো তেওঁলোকক মই দেখুৱাবলৈ প্ৰত্যাহ্বান জনালোঁ আমি মই প্ৰত্যাহ্বান জনাইছোঁ যোৱা 10 বছৰত কলিয়াবৰলৈ কি এটা নতুন স্কিম আনিব পাৰিলে গৌৰৱ গগৈ ডাঙৰীয়াই এটা প্ৰত্যাহ্বান আপোনালোকলৈ জনাইছে এটা প্ৰত্যাহ্বান জনাইছে গৌৰৱ গগৈ কলিয়াবৰ সমষ্টিলৈ এই বিগত 10টা বছৰত কি এক গুৰুত্বপূৰ্ণ কাম কৰিলে তাৰ এক প্ৰত্যাহ্বান জনাইছে কি ক'ব প্ৰত্যাহ্বানটো তেওঁলোকে কলিয়াবৰ নাহিব নালাগে ন আপুনি যোৰহাটহে কৈছে আজি আজি কলিয়াবৰ আহিল ক'ৰ পৰা এক নম্বৰ কথা ৰ'ব আৰু এক ইয়াতে কৈছে যে যিটো যিটো ফ্লাইঅভাৰখনৰ কথা কৈছে তেওঁলোকে যে নৰেন্দ্ৰ মোদী জ্বলন্ত প্ৰমাণ ফ্লাইঅভাৰখনে কৈছে 1 কিলোমিটাৰ পিছত হোমিও কলেজখন বন্ধ কৰি দিলে আমিও প্ৰত্যাহ্বান জনাইছোঁ হোমিও কলেজখন বন্ধ কৰি দিলে যোৰহাটত আৰু ইমান নেশ্যনেল হিৰ' কথা কয় চাৰ্জিকেল ষ্ট্ৰাইক যদি সফল হয় উৰি পলুৱামা এই পাঠানকোট বিফলতা হয় নহয় তেওঁলোকে বৰখাচী বুঢ়াগোহাঁই এটা কবিতা লিখাৰ কাৰণে এৰেষ্ট কৰিলে সত্যপাল মালিকে অভিযোগ কৰা এই 42জন শ্বহীদক মানে আমাৰ জোৱানক মানে তেওঁলোকে হত্যা কৰিলে এই নৰেন্দ্ৰ মোদী কিয় হয় নকৰে প্ৰথম কথা আৰু চাওক এই GDPৰ কথা কিবা কিবি কথা এইবোৰ কথা নক'ব তপন গগৈয়ে 2012 চনত তেওঁ অসম ছাত্ৰ সন্থাৰ ছেক্ৰেটৰী আছিলে তেওঁ অনশন কৰিছিলে যে অসম চুক্তি কাৰ্যত ব্যৱহাৰ নকৰিলে হিমন্ত গগৈ 3 লাখ আহিব ভৱেশ কলিতা গগৈ 20 লাখ আহিব নৰেন্দ্ৰ গৃহমন্ত্ৰীয়ে কয় কেইবা লাখো আহিব অসম চুক্তি 1971 চনৰ 25 মাৰ্চৰ পিছত আমি
এজনো নলওঁ গতিকে 3 লাখ কপৰ আহিল অসম যুগ্ৰী তপন গগৈ স্থিতি কি হ'ব জৰহাটৰ হুমিউ কলেজখনৰ টেকেটৰ স্থিতি কি হ'ব আৰু হাংখত পুজিৰ ক্ষেত্ৰত গৌৰৱ গগৈ ক্ষেত্ৰত তেখেত 300 কিলোমিটাৰ বেকট আছে আৰু ডাঙৰ কথা ৰেচিয়টো যেটো 3 লাখ ভোটত জিকিব হৰিব কৈছে 2021 চনৰ ভোটৰ পেটাৰ্ণ মতে তেওঁলোকে আমাৰ যেটো জাতীয় পৰিষদ অখিল গগৈ আমি কৰো তপন গগৈ 6000 মান পিছত আছে আৰু আণ্ডাৰ কাউণ্টাৰ জৰহাটৰ যিখিনি সচেতন নাগৰিক স্বৰ্গদেউসকল আমাৰ শিৱসাগৰ ঐতিহ্য ক্ষেত্ৰ আৰু জৰহাটৰ মিলাই পেলাই গৌৰৱ গগৈ 1.5 লাখ মান ভোটত আগত আছে কথাটো গম পাইছেনে আৰু জিডিপি বিশ্বগুৰু কথা কৈ 200 লাখ কোটি ধাৰে জিডিপি বিশ্বগুৰু হ'ব নোৱাৰে কালি আটাইতকৈ ডাঙৰ কথা গৌৰৱ গগৈ নমিনেশ্যনখন নিজে দিছে কালি তপন গগৈ বেকত আছে হিমন্তই নমিনেশ্যন দিছে তপন গগৈ নমিনেশ্যনখনকে দিবলৈ তেওঁ মানে ফিগাৰ হ'ব নোৱাৰে আৰু মটৰচাইকেলৰ পিছে খেদি খেদি মটৰচাইকেলৰ পিছত খেদি পেলাই ৰাজ্যৰ জিডিপি বঢ়াব নোৱাৰি এইখন এখন টেক্স টুৰিজিম গভৰ্ণমেণ্ট এইখন এখন কৰখন ৰাখি চৰকাৰ ৰাইজ ওলাব নোৱাৰে গতিকে গৌৰৱ গগৈ হৈছে নৰেন্দ্ৰ মোদী হিমন্ত বিশ্বৰ কেণ্ডিডেট গৌৰৱ যদি যায় সংসদত তেওঁলোকৰ টোপনি হৰে গতিকে গৌৰৱ গগৈ ভাৰতবৰ্ষৰ নিৰ্বাচনৰ কেন্দ্ৰমিতি আমি বেছি কথা ক'বলৈ নাযাওঁ সচেতন ৰাইজে এটা আৰু এটা কথা কৈছে কালি যায় আপোনাৰ মহালয়াৰ কথা কৈছে দুটা বুথৰ পৰা মোৰ তাৰ প্ৰমাণ দিম মই নাম দুটা পুৰণি মাটি আৰু এটা পাম্বুৰ টেভেলাখন ঘূৰি ফুৰি 12 জন মানুহ আনিছে বেছি কথা ক'বলৈ 12 জন মানুহ আনিছে টেবেলখন কৰি পেলাই মানুহ আপোনাৰ মই আশু কৰ্মী আছে মই মই আপোনাৰ কাষলৈ আহিব বিচাৰিছোঁ অন্যতম সমগ্ৰ পৰিৱেশটো আপোনালোকে কেনেধৰণে পৰ্যবেক্ষণ কৰিছে কি ক'ব প্ৰথমতে এন বি নিউজৰ এই ব্যতিক্ৰম অনুষ্ঠানত উপস্থিত সকলোকে আমি শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ অতি দুৰ্ভাগ্যজনক কথা আচলতে অসমীয়া খিলঞ্জীয়া ৰাইজৰ বাবে কাৰণ কেলৈ আমি ৰাজনৈতিক দলসমূহৰ বিভিন্ন সময়ত আচলতে ৰাজনৈতিক যি দলসমূহৰ যি জাতীয়তাবাদী চিন্তা চেতনা সেই জাতীয়তাবাদী চিন্তা চেতনা আমি অভাৱ দেখিছোঁ সেয়া আহিবলগীয়া সময়তো সেই সমস্যাসমূহে আচলতে খিলঞ্জীয়া ৰাইজক যথেষ্ট সমস্যাত পেলাব আৰু অসমত বিভিন্ন সময়ত আমি দেখিছোঁ যে কিছু ৰাজনৈতিক দলে যদি মুছলমান বিদেশীক আনিব বিচাৰিছে কিছুৱে যদি হিন্দু বিদেশীক আনিব বিচাৰিছে আমি এটা কথা ক'ব বিচাৰিছোঁ যে অসম চুক্তিখনক নস্যাত কৰি পেলাই এনেধৰণৰ যিবোৰ সিদ্ধান্ত লোৱা হৈছে এইটো কেতিয়াও গ্ৰহণযোগ্য নহয় 51 বা 71 20 বছৰ বিদেশী বোজা অসমে ইতিমধ্যেই লৈছে তাৰপাছত আৰু কিবা বিদেশী সেয়া হিন্দু হওক মুছলিম হওক যিয়ে হওক অসমে কেতিয়াও গ্ৰহণ কৰিব নোৱাৰে ইয়াত ইতিমধ্যেই নিবনুৱা সমস্যা ইমান বৃদ্ধি পাইছে বা বিভিন্ন ধৰণৰ সমস্যা আছে বৰ্তমান চৰকাৰখনে প্ৰায় 1 লাখ চাকৰি দিছে ভাল কথা আমি আদৰণি জনাইছোঁ কিন্তু সেয়া 20 লাখেই হওক বা 30 হাজাৰেই হওক বা 20 হাজাৰেই হওক যিমানেই নহওক আমি এজনো বিদেশী আৰু বোজা আমি ল'ব নোৱাৰোঁ কাৰণ অসমখন এখন সৰু ৰাজ্য ইয়াত আৰু বিদেশী বোজা আমাক জাপি নিদিব তাৰ লগতে আমি ক'ব লাগিব যে যোৰহাটৰ যদি আমি কথা ক'বলৈ যাওঁ যে আমি বিভিন্ন সময়ত দেখিছোঁ যে যোৰহাট মেডিকেল কলেজক লৈ পেলাই আমি প্ৰতিবাদ কৰিবলগীয়া হৈছে যিজন সাংসদ হ'ব আমি বিচাৰিছোঁ যে তেওঁৰ সবল নেতৃত্বত যাতে আমি আকৌ MRI মেচিনটো ভাল হ'ব লাগে বুলি বা যোৰহাট মেডিকেল কলেজৰ আন্তঃগাঁথনি ভাল হ'ব লাগে বুলি যাতে আমি প্ৰতিবাদ কৰিবলগীয়া নহয় বা বিভিন্ন যিবোৰ চৰকাৰী চাকৰি থাকে সেই চৰকাৰী চাকৰি APSC 2011-12 চনৰ যি APSC কেলেংকাৰী হৈছিলে তেনেকুৱা ধৰণৰ কেলেংকাৰী যাতে আৰু কেতিয়াও নহয় সংসদজনে যাতে সেইবিলাক ক্ষেত্ৰত সবল নেতৃত্ব গ্ৰহণ কৰে তাৰ লগতে যিবিলাক উন্নয়নমূলক কাম হৈ আছে চৰকাৰখনে উন্নয়নমূলক কাম কৰিবই লাগিব আৰু ভাল কামক আমি সদায় ভাল বুলি ক'ম কিন্তু ক্ষিপ্ৰগতিত হ'ব লাগে জোৰদাৰ গতিত হ'ব লাগে আমি অভাৰব্ৰিজখন পাইছোঁ আমি তাৰ বাবে আমি সদায় কৃতজ্ঞ কিন্তু আৰু 3খন হৈ আছে JMCSৰ মুখত এখন অভাৰব্ৰিজ হৈ আছে মেডিকেল কলেজৰ সন্মুখত যিখন অভাৰব্ৰিজ হৈ আছে তাৰ কামৰ গতি কিন্তু একদম যুদ্ধংদেহী ধৰণে হ'ব লাগে কাৰণ বিভিন্ন স্বাস্থ্যৰ লগত জড়িত মানুহ ৰোগী সেই মেডিকেল লাগে লেহেমীয়া গতিত হৈ আছে গতিকে আৰু লগতে বিভিন্ন বিদ্যালয় মহাবিদ্যালয় আন্তঃগাঁথনি সমস্যা আছে অসম মহিলা বিশ্ববিদ্যালয়খন আমাৰ যোৰহাটত আছে তাত এতিয়াও বিভিন্ন সময়ত ছাত্ৰীসকলে আচলতে ক্লাছ কৰিবলৈ পৰ্যাপ্ত পৰিমাণে তাত ক্লাছৰুমৰ অভাৱ ইতিমধ্যে ধন আবণ্টন হৈছে নতুন কেম্পাছ বিল্ড বনাবলৈ কিন্তু সেইসমূহৰ কাম যিধৰণে হ'ব লাগিছিলে হোৱা নাই আমি ৰাষ্ট্ৰীয় ঘাইপথৰ কথা আমি আশা কৰিছোঁ ৰাষ্ট্ৰীয় ঘাইপথৰ যি অৱস্থা অজন্তা বাইপাছৰ পৰা যি জাজিলৈকে যি অৱস্থা সেইসমূহত যাতে সাংসদজনে সবল নেতৃত্ব গ্ৰহণ কৰে আৰু যোৰহাটখন সাংস্কৃতিক নগৰী শৈক্ষিক নগৰী যোৰহাটত যিজনে সাংসদ নহওক খিলঞ্জীয়া ৰাইজৰ পক্ষত থাকি সদায় খিলঞ্জীয়া ৰাইজৰ হকে কাম কৰি যাব বুলি আমি আশা কৰিছোঁ ধন্যবাদ জ্ঞাপন কৰিছোঁ মই সহযোগে মেকক এটা পৰিৱেশ দেখুৱাবৰ বাবে অনুৰোধ জনাইছোঁ যথেষ্ট মহিলা আহি উপস্থিত হৈছে গতিকে আমি মহিলাৰ পৰা জানিবৰ বাবে চেষ্টা কৰিম তেওঁলোকে কি ক'ব বাইদেউ অকণমান যদি উঠি দিয়ে ভাল হ'ব আপোনালোকৰ সেই আঁচনিসমূহে আপোনালোকক কেনেধৰণে লাভান্বিত কৰিছে আৰু এতিয়া এইবাৰ কেনেধৰণে আচলতে কোনে শেষ হাঁহি মাৰিব বা আপোনালোকৰ ভূমিকা মহিলাৰ ভূমিকা কেনেধৰণৰ শেষ হাঁহি আচলতে তপন গগৈয়ে মাৰিব কংগ্ৰেছ বুলিলে আচলতে আমি আঁঠুৱা আৰু কম্বলৰ কথাই বুজি পাওঁ তাতকৈ আমি আজিলৈকে একো বুজি পোৱা নাইকিয়া কিন্তু মানে বিজেপি চৰকাৰ হোৱাৰ পিছৰ পৰা সকলোখিনিয়ে ৰাস্তা পদূলিৰ পৰা আদি কৰিম উন্নতি হ'ল অভাৰব্ৰিজ হ'ল ইমানখিনি হৈ যোৱাৰ পিছত আৰু বিজেপি চৰকাৰেই যে শেষ হাঁহি মাৰিব সেইটো আৰু কথা আৰু মহিলা কোনে ক'ব আপোনালোকে কোনে বাইদেউ কওক কোনে ক'ব নমস্কাৰ মই যদি কওঁ তেনেহ'লে মহিলাখিনি আমি গোটৰ পৰা কেনেকুৱা ধৰণে স্বাৱলম্বী হৈছোঁ আৰু আমি যদি চাওঁ যে মহিলাখিনিৰ স্বাৱলম্বী হৈছে যথেষ্ট এইখন চৰকাৰৰ দিনতে আৰু আমি অসম তথা ভাৰতৰ বিকাশৰ ক্ষেত্ৰত যদি আমি চাওঁ তেতিয়াহ'লে আমি নৰেন্দ্ৰ মোদী ডাঙৰীয়াকে যদি জিকাবলৈ হয় তেতিয়াহ'লে আমি তপন গগৈ ডাঙৰীয়াক আমি ইয়াৰ পৰা এজন উপযুক্ত সাংসদ হিচাপে জিকাই পঠাব লাগিব আৰু তেখেতৰ হাতটো সবল কৰিবলৈ হ'লে আমি মহিলা শক্তি একগোট হৈ তেখেতক আমি বিজয় মানে
মানে বহুত ভোট বিপুল ভোটারে তেখেতক জয়যুক্ত করে নিয়াটোই আমার নারী শক্তির মূল উদ্দেশ্য। নারী শক্তির মূল উদ্দেশ্য এটা তপন গগৈ জয়যুক্ত করা আর মহিলা আছে, মানে বাইদেউ আপনার কাছে আহ বিচার কি কব? মানে প্রথমতে বাইদেউগী যুক্ত প্রশ্ন মানে এনসার দিব বিচার বাইদেউ কৈছে যে কংগ্রেসের দিন অকল হুতা আর কম্বল কথাই চিনি পাইছিল। বাইদেউ মানে একটা কথা মানে জানাব বিচার প্রয়াত আমার তরুণ গগৈ ডাঙরিয়ায় প্রথম মহিলা সবলীকরণ চিন্তা কিন্তু করেছিল আর পুত্র কিন্তু গৌরব গগৈ ডাঙরিয়া। ইয়ার পিছতে মানে একটা কথা মানে জানাব বিচার যে আজি রব রব মানে প্রথমে মূল কথাকিটা আপনি শুনিল মূল কথাকিটা শুনিল সব কথাকিটা শুনিল কথাকিটা শুনিল তারপরে শুনো যেটো আজি এটা যেটো আপনার কথাকিটা শুনব লাগবে কথাকিটা নুশুনে মানে কেনকে কোয়েশন কম কোকসন আপনি মানে আপনাদের মানে ঠিক আছে মানে কোয়েশন কীটা কম মূল এনসার কীটা আপনাদের দিয়ক সব এটা একটা কথা আপনাদের গম পাইনে যে ইউপির পিছত ধর্ষণের ক্ষেত্র মহিলার মানে মহিলার মানে যদি ধর্ষণের ক্ষেত্র ইউপির পিছত স্থান দ্বিতীয়টা দ্বিতীয় ইয়ার পিছতে একটা কথা মানে কব বিচার যে আপনাদের গম পাইছিল যে ওমেন রিজার্ভেশন বিল 30% ওমেন রিজার্ভেশন বিল খুব তৎকালীনভাবে পাস করেছিল আর কিন্তু একটা কথা কৈছে যে এই কিন্তু বিল কিন্তু 26 চনের পিছতে ইমপ্লিমেন্ট হব। মূল কথাটা হল আপনাদের যদি 26 চনের পিছত যদি ইমপ্লিমেন্ট করবো লাগে কেলে তৎকালীনভাবে এখন বিল পাস করেছিল। ইয়ার পিছতে মানে একটা কথা মানে জানি বিচার যে একটা স্লোগান আসলে বেটি বেচাও বেটি পড়াও যদি আপনাদের তথ্য চায় তাহলে আপনাদের গম পাব ইয়ার যে পয়সা আহে এই আসনিটার কারণে ইয়ার কিন্তু 65% এডভার্টাইজমেন্ট ইউজ করে বাকি 35% মানে ইউজ করে গতি এইখানে মানে সচা কথা কবলে যাও যদি আজি সেইখানে পয়সায় আজি মহিলা সকল 10,000-10,000 দিম বলে লাখপতি বাই মানে সৃষ্টি করে আছে। আজিকালি দিনত ডিজিটাল ইন্ডিয়া মাত্র 1 মিনিট সময় লাগে একটা পয়সা ট্রান্সফার করার কারণে কিন্তু কি করেছে ফর্মের উপর ফর্ম বারে বারে কব বিচার যে আসনি সমূহ লো পেলায় রাইজর কাছে যাব আপনাদের কি লো যাব সব একটা কথা আমি আমি সব আপনি সেদিন দেখিছে গগৈ যেদিন নমিনেশন দিব গেছো বহুতখিনি মহিলা ওলাই আছে কিন্তু সেই মহিলাসকলক কিন্তু আমি একো টুপ দিয়া নাই আমি একো আসনি দিব পারা নাই এটা কিন্তু মোৰ এটাই কথা মই যদি সচা অর্থক যদি মহিলাসকলক যদি সবলীকরণ করব বিচারে ইন্ডাস্ট্রি খুলক মহিলা সচা অর্থক একটা একটা সার্ভিস দিয়ক যাতে এখন ঘর চলাব পারে অকল 1200 টাকা দিলে এখন ঘর কিন্তু কেউ নচলে। ঠিক আছে মহিলা সবলীকরণের ক্ষেত্রে যদি কোনোবাই চিন্তা করেছে তো ভারতীয় জনতা পার্টি সরকারখনে করেছে আর মহিলা সবলীকরণের বিষয়টা আমার প্রয়াত প্রধানমন্ত্রী সকলে শ্রদ্ধার ভারতরত্ন অটল বিহারী বাজপেয়ী ডাঙরিয়ায় করেছিল আর তারপরে আমার নরেন্দ্র মোদী ডাঙরিয়ার নেতৃত্বত আমার ভারতবর্ষর যেটা 2014 চনত আমার সরকারখন আহিলে তেতিয়ার আমার মহিলাসকলক বাবে যেখানে করবলে চেষ্টা করেছে সেইখানে কেতিয়াও আমি না বলে কব নোৱাৰো প্রথম কথা। দ্বিতীয় কথা মানে তিনটা কথাই কম মানে বেশি বিতর্কলে মানে তিনটা কথাই কম যে এটা কথা এজন কংগ্রেসের কর্মী কলে যে আমার প্রার্থী তপন গগৈ ডাঙরিয়ার ভরি ভাঙুতে চিকিৎসা নক দিল্লীলে গল কিন্তু হয় কথাটা মানে মানি লো ভরি এটা ভাগিলে নিশ্চয়কৈ আমার ইয়াতে হব লাগে ট্রিটমেন্ট কিন্তু তেখেতর চারিডাল হাড় ভাগি গৈছে সেই কথাটা কিন্তু রাইজে নজানে চারিডাল হাড় তিনডাল হাড় ভাগিছে তিনডাল হাড় ভগার পিছত সেই মানুষজনের ইয়াত অপারেশন নহয় সেইটো কারণে দিল্লীলে যাবলগা হল। আর দ্বিতীয় কথা হল ভারতীয় জনতা পার্টির পুনর্বার শাসনত বহুব আর 14 আসনের ভিতর আমি 12-13 আসন আমি লাভ করিম এই কারণেই যে ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার নেতৃত্বত যি আমার উন্নয়নের অনিরুদ্ধ যাত্রা সেই অনিরুদ্ধ যাত্রাবাসী রাইজে প্রত্যক্ষ করেছে। দ্বিতীয় কথা হয়েছে আমার APSC যে কেলেঙ্কারি কংগ্রেস সরকারের দিনত আসিল APSC কেলেঙ্কারি কেনেকুৱা ধরনের হয়েছিল আর এটা APSC তেনেকে বক্রপথে চাকরি লই আজি কিছু কিছু অফিসার এতিয়াও জেলত আছে কিন্তু সেই কেলেঙ্কারিখিনি কিন্তু আমার ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়ায় সেই কেলেঙ্কারিখিনি উলিয়াই আজি সকলকে শাস্তি বিহিবলে চেষ্টা করেছে। আর দ্বিতীয়তে এতিয়া আমার যখন আগতে কংগ্রেস আপনার মনে মনে থাকুক অকান কংগ্রেস সরকারের দিনত এটা থার্ড গ্রেডের চাকরি দিবার দিয়ার বিনিময়ত মন্ত্রী বিধায়কে লাখ টাকা লওয়া প্রমাণ স্পষ্ট প্রমাণ মূর আছে কিন্তু আজি আমার ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার নেতৃত্ব সরকারখনে আজি প্রতিটি চাকরি 1 টাকা এখন তামোল নোখোয়াকৈ মেধার ভিত্তিত দিবলে চেষ্টা করেছে যাবাসী রাইজে দেখবলে পাইছে। তৃতীয় কথা আজি APSC কারণে APSC যেটা দিয়ে APSC আমার দুখিয়া মানুষ ঘর লড়া ছোৱালীয়ে APSC কারণে আশা করবেন কারণ কেলে আমার হাতত পয়সা নাই যখন ধনী ব্যক্তি সেই সকল পুত্র কন্যায় সেই সময় কংগ্রেসের দিনত APSC চাকরি পাবলে সক্ষম হয়েছিল কিন্তু এতিয়া বরষুণের পানি পড়া রাতে শোয়ার বিছনারপা তরা দেখি থাকা মানুষের লড়াইও APSC আজি সার্কল অফিসার হবলে সক্ষম হয়েছে গতি অসমবাসী রাইজে এইবিল সকল চাই আছে গতি ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়া আমার প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়ার নেতৃত্বত পুনর্বার
পুনৰবাৰ আমাৰ ভাৰতবৰ্ষত ভাৰতীয় জনতা পাৰ্টিয়ে চৰকাৰ গঠন কৰিব আৰু চাৰিখন ওপৰত আমি আসন লাভ কৰিম আৰু অসমৰ পৰা আমি ১৩খন আসনত জয়যুক্ত হৈ আমি পুনৰবাৰ সাংসদলৈ যাম উত্তৰ কোনে দিব মই আপোনাৰ কাষলৈ আহিব বিচাৰিছোঁ কি ক'ব তেখেতে কংগ্ৰেছৰ দিনত দুৰ্নীতি হ'ল এতিয়া মেধা ছাত্ৰ ছাত্ৰীয়ে তেওঁৰ মেধাৰ ভিত্তি চাকৰি পাইছে এনেধৰণৰ কিছু প্ৰশ্ন প্ৰথম কথা আপুনি যিটো তেওঁলোকে দুৰ্নীতি শেষ কৰিছোঁ বা তেওঁলোকে যিবোৰ শ্লোগান দি আছে সেইবোৰ অনৰ্থক সম্পূৰ্ণ ভিত্তিহীন এটা কথা মই আপোনাক এটা কথা ক'ব খোজোঁ তেওঁলোকে যে দুৰ্নীতিৰ কথা কৈছে তেওঁলোকৰ দিনত দুৰ্নীতি হৈছে নাই তেওঁলোকৰ দিনত দুৰ্নীতি হোৱা কাৰণে ইন্দ্ৰাণী তহলিদাৰৰ নিচিনা ব্যক্তি আত্মহত্যা কৰিবলৈ বাধ্য হৈছে এই কিবা ডেকা উপাধি এজন ব্যক্তি তেখেতৰ তেওঁলোকৰ ওপৰত আজিলৈকে কোনো হেৰিয়েই নহ'ল এইটো আপোনাৰ তদন্তই নহ'ল কিন্তু মই আপোনালোকে এটা কথা ক'ব খোজোঁ চাওক তেখেতে অকণমান সকলোকে মনত থাকিবলৈ অনুৰোধ জনাইছোঁ অকণমান সকলোকে মনত থাকিবলৈ এটা গুৰুত্বপূৰ্ণ কথা কওঁ যে তেওঁলোকে কৈ আছে এতিয়া আমাৰ যিজন উপৰোক্ত বৰদলৈ ডাঙৰীয়াই ক'লে যে তেখেতে অসমৰ ৰাজনীতিৰ ওপৰত সামগ্ৰিকভাৱে ক'লে আমি তেখেতৰ নিচিনা ইমান ডাঙৰ নেতা নহয় আমি যোৰহাট জিলাক প্ৰতিনিধিত্ব কৰি আছোঁ জিলা কংগ্ৰেছত সেয়া আমাৰ বাবে যথেষ্ট আমি অসমৰ কথা নাজানো চাৰি জুন নিৰ্বাচনৰ ফলাফল ঘোষণা হ'ব চাৰি জুনত গৌৰৱ গগৈ ডাঙৰীয়াই যোৰহাট সমষ্টিৰ পৰা শেষ আহি মাৰিব আপোনাক আজি কথা দি থ'লোঁ এই কথাষাৰ লিখি থ'ব আৰু দুই নম্বৰ আৰু এটা প্ৰত্যাহ্বান আৰু এটা প্ৰত্যাহ্বান জনাইছোঁ বাতৰিয়ে পত্ৰই কাগজত ওলাইছে আপোনালোকৰ সংবাদ মাধ্যমত ওলাইছে নহয় 2026ত মুখ্যমন্ত্ৰী ইয়াৰ পৰা খেলিব সাহস আছে যদি খেলি দেখুৱাওক গৌৰৱ গগৈ ডাঙৰীয়া জিকিব আৰু তাৰপিছত যদি সাহস আছে প্ৰত্যাহ্বান জনাইছোঁ যে সাহস আছে যদি খেলি দেখুৱাব মুখ্যমন্ত্ৰী সাহস আছে যদি খেলি দেখাবলৈ কৈছে আৰু কোনোবা প্ৰতিনিধি ক'ব ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই 2026 চনত যোৰহাটৰ পৰা নিৰ্বাচন খেলিব সেইটো সম্পূৰ্ণ আমাৰ নিশ্চিত আৰু তেখেতে বিপুল ভোটত যোৰহাটৰ পৰা লগতে উজনি অসমৰ প্ৰতিটো ছিট আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ পক্ষত থাকিব কি ক'ব আপোনাৰ আজি ইয়াত উপস্থিত থকা সকলোলৈকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু শ্ৰদ্ধা নিবেদিছোঁ এষাৰ কথাকে আপোনালোকে কওঁ সাংসদ দুজন উঠিছে এজন জাতীয় কংগ্ৰেছৰ এজন বিজেপিৰ এই দুইজনৰ কাক জিকাব লাগে আৰু যদি বিজেপিজনক জিকাব লাগে কিয় জিকাব লাগে আৰু কংগ্ৰেছৰজনক কিয় জিকাব লাগে সেইটো কওক এনেই চালে বেৰে কমাই থকা কথাবিলাক কৈ লাভ নাই কথা হ'ল আজি বিজেপিৰ মানুহসকলে বিজেপিৰ তপন গগৈক জিকাবলৈ আমি এইকাৰণে বিচাৰিছোঁ চেণ্ট্ৰেলত নৰেন্দ্ৰ মোদীৰ হাত সবল কৰাটো নৰেন্দ্ৰ মোদীৰ হাত সবল কৰিবলৈ শুনক কথাকেইটা ধৈৰ্য নাই অকণমান কথাটো শুনক 55 বছৰ আমি কংগ্ৰেছৰ সদায় আমি সন্মান কৰি চলিছিলোঁ কিন্তু কংগ্ৰেছৰ পৰা 55 বছৰত একো নাপালে কাৰণে এতিয়াহে গৈছে গতিকে এতিয়া উন্নতি হৈছে আপোনাৰ কি আছে কওক 2026 চনত তেওঁ প্ৰত্যাহ্বান দিছে যে আমাৰ মাননীয় মুখ্যমন্ত্ৰীয়ে যোৰহাটৰ পৰা খেলিব আৰু ইয়াত প্ৰায় 2 লাখৰো অধিক ভোটত তেওঁ নিৰ্বাচনত জয়লাভ কৰিব তাকে এই সময়ত ভাৰতীয় জাতীয় কংগ্ৰেছে নিজৰ প্ৰাৰ্থী বিচাৰিবৰ বাবে বাতৰি কাকতত বিজ্ঞাপন দিয়াৰ এটা অৱস্থা হ'ব মই বামুৰহাটত 2 মিনিট সময় আছে কোনে ক'ব কংগ্ৰেছে কোনে ক'ব আপোনাৰ কাষলৈ আহিছোঁ তেখেতে কৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 2026ত খেলিব আৰু কংগ্ৰেছে তেতিয়া বিজ্ঞাপন দিব লাগিব কোনে খেলিব চাওক প্ৰথম কথা হ'ল আজি আমাৰ ইয়াত দুটা পাৰ্টি আছে কংগ্ৰেছ আৰু বিজেপি ইটো পাৰ্টি সিটো পাৰ্টিক আক্ৰমণ কৰাটো স্বাভাৱিক কিন্তু এটা কথা হ'ল কি আমি যুৱজন্ম হিচাপে এনেকুৱা এটা পৰিৱেশ নিবিচাৰোঁ আমি তেওঁলোকক প্ৰত্যাহ্বান জনাইছোঁ এটা প্ৰশ্ন কৰিব খুজিছোঁ আমি যিসকল আমি বিৰোধী পক্ষ সোধে তেওঁলোকৰ শাসক পক্ষ হৈছে সেইসমূহ উত্তৰ দিয়ে তেওঁলোকৰ অধিকাৰ আছিলে তেওঁলোকে জানিব লাগিছিলে এজন সাংসদে কেৱল সংসদত ৰাস্তা ঘাটৰ উন্নয়ন কৰিবলৈ নাযায় তেওঁ অসমৰ বিভিন্ন সমষ্টিৰ সমস্যাসমূহ জনসাধাৰণৰ সমস্যা তেওঁলোকে উপস্থাপন কৰিবলৈ যায় কিন্তু সেই ক্ষেত্ৰত গৌৰৱ গগৈ বলিষ্ঠ কণ্ঠেৰে অসমৰ সমস্যাসমূহ মান মাতিছে মণিপুৰ অসম যেতিয়া জ্বলি আছিলে সেইসকল কিন্তু আমি গৌৰৱ গগৈ দেখিছিলোঁ কি শুনক কথা শুনিবলৈ ধৈৰ্য নাই কাৰণে আপোনালোকৰ এই কথা শুনাৰ ধৈৰ্য নাই কাৰণে আজি যুৱ প্ৰজন্মই ৰাজনীতিলৈ আহিবলৈ ভয় কৰে আজি যুৱ প্ৰজন্ম ৰাজনীতিৰ প্ৰতি অনিহাই হোৱাৰ মূল কাৰণটো হৈছে আপোনালোকৰ ব্যক্তিগত আক্ৰমণ ব্যক্তিগত আক্ৰোশেৰে আপোনালোকে ৰাজনীতি কলুষিত কৰিছে আজি কংগ্ৰেছৰ পৰিত্যক্ত নেতাসকলে বিজেপিৰ হত্যাকৰ্তা হৈ ৰাজনীতিত তেওঁলোকে আজি ৰাজনীতি কলুষিত কৰিছে যুৱ সমাজক ৰাজনীতিৰ প্ৰতি অনিহা প্ৰকাশ কৰিছে মই আপোনালোকক প্ৰত্যাহ্বান জনাব খুজিছোঁ যুৱ প্ৰজন্ম হিচাপে যে তপন গগৈ ডাঙৰীয়াই শিক্ষা ক্ষেত্ৰত যোৰহাটত কি উন্নয়ন কৰিলে আজি আমাৰ সন্মুখত যোৰহাট চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত 2017 চনৰ পৰা এজন স্থায়ী প্ৰিন্সিপাল নাই আজি মেডিকেল কলেজৰ উন্নয়ন অৱস্থা সেইটো আপুনি কোন আছে প্ৰিন্সিপাল আপুনি কওক আপুনি নাজানে তেতিয়াহ'লে আপোনালোকে আজি সেইটো হিচাপ আপোনালোকৰ নাই যোৰহাটৰ সমস্যা আপোনালোকে বুজি নাপায় যোৰহাটৰ সমস্যাক লৈ আপোনালোকে ফালৰি কাটে বুলি কৈছে কোনে ক'ব আমাৰ হাতত সময় কম কোনে ক'ব কওক যোৰহাটৰ সমস্যা বুলি ক'লে তপন গগৈ যোৰহাটৰ উন্নয়ন নকৰে বুলি কৈছে তেখেত সাংসদ আৰু এখন মুখ্যমন্ত্ৰী আছে এডুকেশ্যন মিনিষ্টাৰ আছে গোটেই এখন ষ্টেট গভৰ্ণমেণ্টে সেইখিনি চাই আছে এইটো ষ্টেট গভৰ্ণমেণ্টৰ বিষয় আৰু সাংসদত তেখেতে যিটো বলিষ্ঠ ভূমিকা ল'ব লাগে যদি পৰা নাই তেখেতৰ হাত শক্তিশালী কৰি আমি মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ হাত শক্তিশালী কৰি উত্তৰ পূৰ্বাঞ্চল আৰু অসমৰ উন্নয়নৰ কাৰণে আমি প্ৰাৰ্থী নহয় আমি দলৰ চিহ্নত ভোট দি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ হাত শক্তিশালী কৰিম ধন্যবাদ জ্ঞাপন কৰিছোঁ।